কিয় গন্নদে আই খদ্দে হই গিছি ও এখনি কথা ময়ো কইছলু তেখেতে কলা মুখৰ কথাক বাদ দি আকো ভেলু নাই এডভান্স তো দিয়া নাই কিবা হা দেখছা হরমে মানুৰ কান্দো কারখানা দেখছা অ ঠকে বালতি মাল লাগা ও মওকো পুলিশৰ ধমকে ভয় খামন নহয় দে মই কৈছো আপুনি মোক কথা দিছিল অ দিছিলু কিন্তু দলিলত তো সাইন কৰি দিয়া নাছিলু দৰকাৰ হলে কথা নাই দিয়া বুলি কৈ দিম আপুনি মোৰ মূৰটো গৰম কৰি দিলে অ সিনাখানা তুমি মোৰ ৰাস্তাত লগ পালা লগ পাই মণ্ডালে তোমাক ভাতি বেলাক গেলে কাপোৰ ধোৱা হয় সেই কথাখিনি মোক কলা মোৰো খং উঠি গেল সেইকাৰণে খঙতে কৈ ফেললো অ এটা কাম কৰিবা আমাই এ কাপোৰৰ মাজত বান্দৰ কেকা সুমাই দিবা তুমি যাই মণ্ডালক কৈ দিলা কিয় কলা শুনক যি কৰে সোনকাল কৰো খবৰ দিব কিন্তু কথা নিকেটিভ হলি হেমান ভাল নহব কিন্তু আহো পৰাইখন পাতিব পৰা শক্তি হলে মই আপোনাক ফোন কৰিম আমি দুই ঋণমুক্ত হ'ব লাগিব আজি সন্ধিয়াবেলা আহিম দিয়ক মই আপোনাক ফোন কৰিলেহে আহিব শৰাই ভাগ কিনিব নোৱাৰিবও পাৰো অ' পেহী গুৰুগোটাই মোক মস্ত বেয়া পাই আছিলহে পাওঁ দে সেগলা কথা ভাবি থাক নালাগে অ নহয় আমাৰ মাইডিয়াৰাত অপহৰণ হওঁতে গুৰুৱে আমাক কম সহায় কৰিছিল সেগলা কথা মই পাহৰিব নোৱাৰোতো পইচাই দিনৰ বা পাৰো ময়ো দেহাই দি তোক কম সহায় কৰা নাই দে আপুনি সহায় নকৰা বুলি কোনে কলা তয়ে দেখোন কলি তে কঁঠালগুইটা সহায় কৰিছি হাও গুৰুৱে আমাক সহায় কৰিছিল তাকে মই শলাগ ললো অ কঁঠালগুইটাৰ শলাগ লৈছা আমাৰ তো শলাগ নল কিবা কিয় নলম আপোনাৰ জানা আছে দে কঁঠালগুইটাই তোক সহায় কৰিছি আমি তো তোক একো সহায় কৰা নাই হে তোক মই বয়া পাইছো যা হাও এ পেহী শুনকচোন এ এডালো মস্ত অকাৰাই গেছি দিনে দিনে বুঢ়ি হা কি কথা কোৱা তুমি পুৱা নাপিতৰ পৰা মই এটা ৰঙালাও এনাই শুনাই ঘৰৰ বস্তুটো দাম দিমতো এশ টকা সিদিনা দিছো দৰমহা পালে আৰু দিম কেইটাৰ দাম দিবলগীয়া আছে দুটা তিনিটামান দিবা আছো নেকি পুৱা নাপিতে দিয়া হিচাপ মতে এঘাৰটা হেই কিয় হব আই এ ৰবচোন এটা কাম কৰিব দুইটাই লগ লাগি হিচাপ কৰিব যিকেইটাৰ দাম দিবলগীয়া আছে দি দিব মোৰ সহকৰ্মীয়ে কৃষকৰ ঘৰৰ পৰা ৰঙালাও উৎকোচ হিচাপে খাই বুলি ক'লে মই লাজ পাম সেইবোৰ মই সহ্য নকৰোঁ দেই ফলাকাৰ পাঠাক দি কিমান চৰ কৰি খালা হয় উল্টা তৰ্ক নকৰিবহে মই যি কৈছোঁ তাকেই কৰক মই আহোঁ কিবা ক'ব মই আপোনাক ঘৰ ভাড়ালৈ দিছোঁ কিন্তু ঘৰ মাটি আছে মোৰ মিছেছৰ নামত এতিয়া ঘৰটো ভাড়া দিবলগীয়া হ'লে মই লেণ্ড অ'নাৰৰ পাৰ্মিশ্যন ল'ব লাগিব নালাগে আইনমতে হেৰি ডাঙৰীয়া আপোনাক মই হাতযোৰ কৰিছোঁ আপোনাৰ ঘৰ ভাড়া মোক নালাগে আপুনি এতিয়া যাব নহয় নহয় ময়ো ইয়াত থাকিবলৈ অহা নাই ঘৰ ভাড়া নিদিলে এই এই ডেকা পুলিচে এই ডেকা পুলিচে মোক কথা বেয়া হ'ব বুলি কোৱাৰ অধিকাৰ ক'ত পালে মোক সেইটো বিচাৰ লাগে ঠিক আছে ৰিটাৰ্ণ এখন দিব অঁ কাগজ কলম লওক দি আছো এক অকাল বোধন ৰাৱণে কৰিছিল আৰু দুই তই কৰিব লাগিব ঘৰ ভাড়া জামেলাটো আহি পা বুলিয়ে গম পাই অ দাউৰ মাৰছো এতিয়া কথাগিলা অলপ ভালকে বুজে কওকচোন কি হল এ কি কথা হৰমায়া কিতে আহিল কিতে গেল হে ভগৱান অথনিৰ পৰা আখ্যানটো বৰ্ণনা কৰিয়ে আছো দেখোন এতিয়ালৈকে অহাৰ পৰা চাৰিবাৰমান গলো আৰু একবাৰ কওকচোন কিমান সময় বুজিছিল হে তাই ৰাম এ অকণমান সময় বহিছিল চাহ পানী দিছিল না পানী খোৱা নাছিল চাহ অকণ দিছিলো আপোনাৰো কাম নাই আৰু কিহত তাইক চাহ কৰি খুৱাব লগা হৈছিলে অ ঘৰলৈ অহা আলহীক চাহ একাপ নিদিলে বেয়া লাগে নহয় অকণ দিয়কচোন আৰ হৰা দুষ্টি কি হ'ল সুখিনী অহাৰ লগে লগে হাঁহি ওলাই গ'ল তাকেই হৰা হৰমায়ে ইয়ালৈ আহিল কিমান সময় বহিল কি কৰিলে তাকে সুধি সুধি একেবাৰে মোৰ মূৰটো গৰম কৰি দিছে বুইছা বেছি সময় বহা নাই বুলি কোৱাত তেওঁ ভালেই পালে পিছে মই চাহ একাপ কৰি দিয়া বুলি কোৱাত একেলগে লগে চন্দী ৰূপটো ধাৰণ কৰিলোঁ নহয় অঁ ধৰিবতো তুমিনো হৰমাক চাহ কৰি খোৱাবৰ কি দৰকাৰ আছিল কোৱাচোন হৰা নিজে চাহ একাপ কৰি খাবলৈ টান পাওঁ আৰু মই হৰমায়ক চাহ কৰি খুৱাম অঁ তেতিয়াহ'লে সখীয়ে তুমি তেনেকৈ কিয় ক'লা এই জমনি হ'ব বুলি ক'লো আৰু ভালেই কৰিলা দিয়া পিছে মইতো এতিয়া চাহ খাম অঁ তুমি বনাই খুৱাবা নে সখীয়ে বনাই খুৱাব চাহ মই মানে মই কৈ চাওঁ বনালে বনাব নহ'লে মই আছোঁ দিয়াচোন এৰা এ দোস্তি আহিছে হে চাহ একাপ
মৌ খাম দে লগতে চেনি সৰহকৈ দিবা এই কমাই দিবলৈ কোৱা অঁ নিদিবা কমকৈ দিবলৈ কোৱা খাম নহয় অকণমান যি কয় কৰিব দিয়া এশ টকাটোৱে জটকুটৰ ঘাই কঠালগুটিয়া মণ্ডল যত সব কেজেঙৰ বস্তু ইয়ালৈ আহিছে এশ টকাটোৰ কাৰণে আজি আকৌ কঠালগুটিয়া তই বেছি পেক টেকাই নাথাকিবি টকা এশ পাৱলৈ যাবি বাবা দেচোন টকা এশ কঠালগুটিয়া আজি আকৌ আহিব নাহিব সেইকাৰণে মই ওলাই যাবলৈ ওলাইছো কৰবালৈ অঁ মই এফালে যাবলগীয়া আছে বল একেলগে যাওঁ বল আপুনি আকৌ ক'লৈকো নাযাব কঠালগুটিয়া আহি আছে হৌৰা মোৰো সাঁচা বুলি ক'ব নোৱাৰা শৰ্মাই পঠিয়াওক বা ডেকা পুলিচ নিজে আহক আহি মোক দম দিছে দস্তুমত সেই কথাটো ক'বলৈ যেতিয়া মই থানালৈ গ'লোঁ তাই মোক কি কয় জানানে বোলে লিখিত দি যাওক ডেকা পুলিচৰ হতুৱাই লিখাইছো নহয় বাপেকে তথাপি বেয়া হৈছে কথাটো কি বাঘৰ আগতেল খোৱা বস্তু হে এইটো মই তেনেকুৱাই এই আপোনাক ক নাই হে মই শৰ্মাই আদালক কৈছোঁ তাইয়ে দম দিবা ডেকা পুলিচক পঠাব আৰু সেইটো কথা ক'বা যাওঁতে তাইক লিখিত লাগে একো বেয়া হোৱা নাই দিয়ক আপুনি আৰু কথাটো কি বেয়া হ'ব বুলি কয় হে হয় মানে আপোনালোকে যিহেতু শৰ্মাক ৰুমটো দিম বুলি কৈছিল পিছত কথা সলাব নালাগিছিল দিয়াৰ ভাবতে আছিলোঁ হে তেতিয়াহ'লে ভাবটো কিয় সলালে তাই বাঘৰ আগতেল খাইটি বোলে অ' চুতীয়া মাষ্টৰৰ ৰুমক যাই বাপেকক বোলে ৰুমৰ পৰা উলিয়াই দি চুতীয়া মাষ্টৰক মাৰা ধৰা কৰিছি হে নাই মৰা নহয় মই আচল কথাটো গম পালোঁ নহয় মৰি আহিছে চুতীয়াই লাজতহে কোৱা নাই ভালহে তেতিয়াহ'লে সৎ ছোৱালী সাহসী ছোৱালী তেনেকুৱা এজনী ছোৱালী তোমাৰ ঘৰত ৰাখিব পৰাটো গৌৰৱৰ কথা সাহসৰহে কথা কালি যে কথাটো কৈ আহিব হে এতিয়া থাকিব পাৰিব যা ফাইনেল নাই সেইটোৱে দক নামান ৰখকচোন মৰ্ণিং গুড মৰ্ণিং গুড গুড মৰ্ণিং হাও মই উল্টাকে ক'লো নেকি হে হিন্দী কওঁতে কওঁতে আজিকালি ইংৰাজী ক'বাই ভাৰি গৈছো হে না নাই একো নাই মানে ইংৰাজীটো চলি যায় আৰু তাকেতো হে ক'বা মন যায় না হাজাৰক আমাৰ এখেতৰ মইনাকে উলিওৱা না কি বস্তু ইংৰাজী ও ইংৰাজী ভাষাটো আমাৰ মাইদী আৰু মইমা কাতে উলিয়াইছিল ইতা নাই দকচোন মারা গেছি ও হলেও বাকি পরিয়াল তো বলে গুয়াহাটিতে থাকে রব দাদা আপনার দেখুন আরো দুদিনও কোসুয়ে মো আগতে ওহো হয় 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 মই একদম পাহরি গেছিল পাই ইতা কখন হিন্দি ভাষা তো কোনি উলিয়েছিল নহয় মানে ইংরাজিটো ভোলার মোমায়কে উলিয়াইছিল যেতিয়া হিন্দিটো নিশ্চয় ভোলার কোনোবা খুড়াক পেহাক এইবিলাকেই উলিয়াব হবা পারে মাই দিয়া এলি সুদ্দা লাগবে রব হলেও কিন্তু হিন্দিটো কয় মস্ত মজা লাগে বাপ্পা ঐ আগে কম হিন্দী চিৰিয়েল মহা চাইছিলো না না ক'লে অভ্যাস হৈ যাব হিন্দীটো তুমি যদি কোৱা অভ্যাস হৈ যাব এই মণ্ডলনী খুৰীয়াটো তাতে কৈ থাকো ৰ'ব মই এ বঢ়িয়া বঢ়িয়া আপোনাৰ লগতে হিন্দীতে কথা ক'ম দিয়ক তেতিয়াই অভ্যাস হ'ব ক'বা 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 এই এতিয়া আপোনাক হিন্দীতে সুধো ৰ'ব আকাশাৰ ঠিক আছে সোধা অ কাল আপোনাৰ লগত তাত গুৰু আহি পুথি পঢ়া হাই নাওমান গাজি কম অ হাই তথাপিও কিন্তু পুথি পঢ়াত মস্ত থৌগা অ হাই ও কাল আপনি কত গিয়া হাই হ্যাঁ কাল মানে আমারা মানে মোর অকমান কাম আছিল হাই গতিকে আহিব নোৱাৰিলো হাই এতিয়া গৈ থাকো দে হাই অ বা হিন্দীত কথা পাতি মস্ত থগা লাগে আজিৰ পৰা হিন্দীয়ে কম হাই বৰৈ পৰা অলপ ডিষ্টাৰ্ব দিব আহিলো বৰ বিপদত পৰিছো হে লগতে বৰৰ পৰাই মোকো বিপদত পেলাইছে কি হ'লে দোস্তি মই আপোনাক দম দে বুলি আপুনি লিখিত দিলা মানে মই লিখিছোঁ দিয়কচোন শৰ্মাই গোটাই মোৰ ওপৰত মস্ত খং আপোনাক ক্ষমা খুজিব পঠিয়াই দিছে হে একো নহয় দিয়ক
ক্ষমা খুঁজো ইটা কিবা ফুলবান্তি হলে ক্ষমা কর দিব দক নকলে নাকি হে না ডেকা মই এবো ধৰি থকা নাই বা দিয়ক এটা দুষ্টি তোমাৰ সমস্যাটো কি হেতুহে বুজি নাপালো হৰমায়ে ডেকাক ধমকি দিছে কৈছে বোলে ইমিডিয়েট যাওক মণ্ডলবাবু ক্ষমা খুঁজি আহক আৰু ৰাতিটোৰ ভিতৰত এটা ভাড়াঘৰ মোৰ কাৰণে ঠিক কৰক মই অহা কাইলৈ ৰাতিপুৱা গোটেই ফাৰ্নিচাৰখিনি নি সেই ঘৰত সোমোৱা সেইটো আকৌ হৰমায়াৰ কথা দেই এতিয়া মই ছাৰকে ধৰিছোঁ আৰু ছাৰ ৰুম এটা ভাড়াত দিয়া আপোনাৰ মস্ত ঘৰটো পৰি আছে দিয়া হে দি দিয়া পুলিচৰ মানুহ সাহসী মানুহ লগত থাকিলে গৰ্বৰ কথাহে অ'কে অ'কে হৈ যাব বাৰু কিন্তু এটা কথা হ'ল নহয় দোষী কি মোৰ তালেতো চুটিয়া আহিম আহিম বুলি কৈ আছিল অহ এতিয়া যদি মই মোৰ তাত হৰমায়াক ৰুম এটা দি দিওঁ তেতিয়া কিন্তু তুমি তোমাৰ তাত চুটিয়াক এটা ৰুম দিব লাগিব তেৰি কি হ'ল হৈ যাব বাপ্পা ঐ বয়া টেনচন এটা দূৰ হ'ল দক ৰ'বচোন এফালে আহকচোন কথা এটা শুনকচোন চুতীয়া মাষ্টৰ হৈছে মাৰখ মানুহ আৰু হৰমায়া হৈছে মাৰা মানুহ আমি যদি ঘৰ ভাড়া দেওঁহে আমি চুতীয়া মাষ্টৰক কিয় দেওঁহে হৰমায়াক দেওঁ সেইটোহে ভাল হ'ব ৰাইট অঁ আপুনি এতিয়া কথাটো কওক যাই কৈছো ৰবা তুমি চাহ কেইকাপমান বনোৱা গৈছো ঠিক আছে দক আনো দক দোষী কি হ'ল নাই মানে ধৰা চুতীয়াক ইয়াত ৰাখিব হৰমাকে ৰাখিম দিয়া সেই কথাটো কেনে দূৰাৰ চুকত পাতিবগৈ লাগে নে তেৰি তুমি বুজি পোৱা নাই তিনি পোৱা নহয় হে তেৰি ক'ৰবাত কোনোবা থাকিলি হ'ল আপুনি কিন্তু মোক বয়া চেয়া পাই নাথাকিব দক হে নাই নাই এইবোৰ মই ধৰি থকা নাই তে মই আহোঁ দক ৰ'ব ৰ'ব ক'লৈ যায় ৰাতিপুৱাখন আহিছে চাহ একাপটো খাই যাওক হে অৰে কালি মোৰ পুথি পঢ়াই কেনে পেলাক অ মজা হৈছে কোনো কিবা সেইটো কৈ আছে বৰ ভাল হৈছে হেৰি আগদিনাও ভাল হ'লা হৈ এই মণ্ডলহঁতে পলিটিক্স কৰি এখন কৰিলে পলিটিক্স কৰিয়েতো গোটেইখন আহিলে ভাল্লা হওক দক এ যি হৈছে হৈছে ভালেই হৈছে ভগৱানে যি কৰে ভালেই কৰে কোনো কি ভাইতো আৰু একাধ্যা পঢ়িবই দিছিল অ ৰাতি বেছি হ'ল নহয় হেৰি এৰি মই যেতিয়া পুথি পঢ়োঁ মস্ত ৰস পাইছোঁ মই প্ৰত্যেকটা লাইন ভাঙিনি কৰি এনেকৈ বুজাই দিওঁ এনেকৈ বুজাই দিওঁ এতে লাগি যায়তো সেইকাৰণে মই কওঁয়ে এৰি মোক আকৌ দিবা নালাগে মোক আকৌ নালাগে মোক মাত্ৰ চাহ দিব পুথি পঢ়িম পুথি পঢ়িম চাহ দিব এনেকৈ খুৱাই থাকিব মই ৰাতিপুৱাই খেলাম ফল চবেই ঠিক আছিলে কিন্তু মই সেৱা ভাগ লোৱা ভুল হ'ল নহয় কি এই মানে পনীয়া বীজ এৰিম বুলি শপত খোৱা কথা আছিলে নহ'ল নহয় হ'ব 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 হেৰি আৰু একদিন যোগাৰ কৰিলে হ'ল সিদিনাখনে আপোনাক মই কিৰা খুৱে এই পাইনা ভিতৰৰ খেলাখন খতম কৰি দিম হ'ব দিয়া মাৰক মাৰক অ' ডেকাটা হা মেডামে মণ্ডল বাবুৰ ঘৰত ফাৰ্নিচাৰৰ গাড়ী নি ডাইৰেক্ট খুমে দিছে জানো দে ফোন কৰিছি মোক এ মই অলপ আউগে যাওঁ ভাল হ'ব নেকি এ সহায় কৰিব গেলি এ মহাপুৰুষ তোক কৈছি নেকি কোৱা নাই নকলিও নিজৰ বিবেচনা দি হ'ব দে বেছি বিবেচনাডাল কৰিব নালাগে হৰমে বস্তু এনেছি কিমান নাই ক'বাতো নৰো নাওমান বস্তু এনেছি অ গাড়ীৰ লগত হাজি হাজি চাৰিটা লেবাৰো এনেছি হেনতে দহ মিনিটৰ ভিতৰত ৰুম ছেটিং কৰি গুচি যাব এ নহয় হে মেডামে মোক পিছত গালি পাৰিব বুলিহে ক'লো সেইগুলা চিন্তা কৰিব নালাগে আই আমি থানাৰ মানুহ থানাৰ ডিউটি কৰি যা ঐ যা চাহ কাবান চাহৰ পিছত চাধাও খাম যা যাৱাই মাজতে আমাৰ নাংমেন ভুল বুজাহেন হৈছিল জানে না কি ভুল বুজা বুজি চুতীয়া মাষ্টৰক যি ঘৰৰ ভিতৰতে মাল্লাক সেই ধৰি আমাৰ অলপ ভয় লাগিলহে আপোনাৰ যদি আৰু খং চং উঠি আমাকো মাই গড আপোনালোকে কিবোৰ যে শুনে কিবোৰ যে ভাবে তাকে ভাবি মই আচৰিত হওঁ চুতীয়া মাষ্টৰক মই মাচি মাচি মই একো ক'ব নাযাওঁ কথা হ'ল আমাক সেনে একো নকৰিব দক না কি কয়হে অ'কে অ'কে তেনেকুৱা কিবা কৰিলে মোক আপোনালোকে ঘৰৰ পৰা যাবলৈ ক'ব ক'ত আৰু পুলিচৰ মানুহৰ লগত আমি কাজিয়া কৰি থাকিম সেইদৰে কথাটো মই আগতে ক'লোঁ অ' ৰমেয়া কওক অ' বাইৰুত এই হিন্দীতে কওঁ ৰবা কিনো হিন্দী কয় ইয়ে তাৰ এখানৰ মানুহগিলা হিন্দীতে কৈ আছে না কি কৈ আছে আমাক জানাই দিবা লাগে হাই আমাক পইচা পাতি দি বিদায় দিবা লাগে হাই বঢ়িয়া হিন্দী কৈছে বৌ
ৰব মই ট্ৰাকখন বিদায় দি আহোঁ। ও খুৰি, আজিৰ পৰা মই হিন্দীতে কথা কওঁ কৰিম দক ন? একলা বাহুল্য বকি নাথাকবি দে মালতী, যি কোৱা আমাৰ ভাষাত কবি। ইমান হিংসা কৰা বস্তু নিজেতো ক'ব নোৱাৰে নাই, বেলেগে ক'লেও হিংসা কৰে। মই কিয় নকম হাই, মোৰ নাম মালতী হাই। কিবা খং উঠবো, হিন্দী ইংৰাজী দুটা কৈ থাকিম হাই। অসম আমাৰ ৰূপহী, গুণৰো নাই সে। এইমাত্ৰ মই চকত লগ পাইছো হে, ভয়কে কয় নহয়, ঘৰ অহা নাই কিন্তু। ও আহিব ৰব, আহিব ৰব, আহিব ৰব, চৰে আকাশত উৰেই থাকিব নেকি, আগবাৰ হলেও বাঘ গেলি আহিবই লাগিব। সম্ভেদ পাইছে নেকি কি বস্তু কইনাৰ? হেংকে নহব, আপনার চলির বহুত বছৰক লাগি বিয়াই হোৱা নাই, কবাত কিবা বিঘ্নি লাগি আছে। হৰি বিঘ্নি কাটিব লাগিব, আৰু সেই বিঘ্নি কাটিম মই। আপুনি অম হৰি কাবাৰ অমংগল হলি অশান্ত পালনাম পাতে যে জানে না? অ জানো জানো। আপনি অশান্ত পালনাম পাতিব নালাগে, আপনি অশান্ত পুথি ভাড়া পাতিব লাগিব। মানে কি? আকমাহ, পুৰা আকমাহ ৰেগুলাৰ পুথি ভৰিব লাগিব, তাকে কয়ে অখাণ্ড পুথি পঢ়াবাত। সেইবোৰ সম্ভৱ নহ'ব দেই। ৰচনাতকে নহ'ব বুলি নকবি? মই মোৰ কথা কোৱা নাই, বৰলাৰ কথা ক'লো, চিধাই আহি ক'বহি। কি ক'ব? পুথি পঢ়ে কি পঢ়ে, নামঘৰত পঢ়ক, মোৰ ইয়াত নহ'ব। অ' তেতিয়া হলি বিয়া নহ'ব। দোস্তি কোৱা, ফাইনেলি হৰমাই আহি মোৰ ঘৰ সোমাল, চোৱাচোন এনেই এনেই খেলি মেলি খাওঁ। তাকেই, ভালে হ'ল দিয়া, ময়ো ছুটীয়াক এতিয়া সেই ঠাই এখন দিব পাৰিম। ছাৰ বহিছে? এয়া হে দোস্তিৰ লগতে বহি কথা বতৰা পাতি আছো। তোমাৰ ৰুম ঠিক ঠাক হ'ল? কৰিলোঁ আৰু, পিছত আটাইবোৰ ঠিক ঠাক কৰিম আৰু। এই হুলস্থুল কৰিব নালাগে, লাহে লাহে চব নিজে থানথিত লাগিব। অ কিবা অসুবিধা পালে চিধাই মোক ক'লেই হ'ল, হয়নে? আৰু দোস্তি মোৰ কথাটো কৈ দিওঁ ন? কি কথা বা? কওক কি ক'ব। নহয় আগতে এবাৰ উনিকিয়াই দিছিলোঁ, পাহৰিছে নেকি? এতিয়া আকৌ এবাৰ কৈ দিয়া। তাকেই, আমাৰ পৰা অন্য একো তেনেকুৱা অসুবিধা নাপায়। কথা হ'ল মই মানে ৰাতি অকণ বুজিছা নহয়? বুজা নাই, কওকচোন। মই মানে ৰাতি এঢোক খাওঁ। কিয়া? মোৰ কাৰণে এটা বেলেগ ভাড়া ঘৰ চাবচোন। কিয়া? মই এমাহ পিছত ঘৰ চেঞ্জ কৰিম। তে একমাহৰ কাৰণে কিয় সোমালে মেডাম? বেকাৰ টকাগিলা খৰচ হ'ল না? খৰচ হওক ৰ'ব, মোৰ মনৰ ইচ্ছাটো পূৰণ হ'ব। কি ইচ্ছা?